आबाद मावनानै गावखौ गसंथानो नाजानाय बाक्सानि सासे आबादारिया खाफाल हमनांदों। 2 बिघा हायाव 2 लाख खावसे रां खरसा खालामनानै जुखामनि आबाद मावदोंमोन बाक्सा सेसापानिनि थनजित डेकाया। नाथाय थांनाय सानफोराव अखा बारहुंखाया खहा खालामनांदों थनजित डेकानि जुखाम आबादफोरखौ। आरो बे आयदायाव बाक्सानिफ्राय सुबर्ण पाठकनि जर'खा मोनसे फोरमायथि। আৰু এতিয়া যেহেতু প্ৰখৰ ৰোদ আৰু যাৰ ফলত প্ৰায় 12 বিঘা যি মাকৈ খেতি নষ্ট হৈ গৈছে এগৰাকী কৃষকৰ। আৰু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ বাক্সা জিলাৰ সদৰ মুছলপুৰত আৰু মুছলপুৰতে এগৰাকী কৃষকে 12 বিঘাকৈ যি মাটি এই মাটিত মাকৈ খেতি কৰিছিল, কিন্তু নেৰেনেপেৰা এমাহ ধৰি বৰষুণ হৈছিল আৰু ইয়াৰ পিছত এতিয়া যিহেতু প্ৰখৰ ৰোদ আৰু তাত যাৰ ফলত এই যি মাকৈ খেতিসমূহ নষ্ট হৈ গৈছে। আৰু তেখেতে বহুত আশা কৰিছিল, এই মাকৈ খেতিৰ জৰিয়তে তেখেতে বহুত আশা কৰিছিল, কিন্তু আশাত কিন্তু চেঁচামৰিৰ পৰিলক্ষিত হ'ল। আৰু কেমেৰাৰ্চন ৰূপমে পোনপটীয়াভাৱে দেখুৱাইছে এই যি মাকৈ খেতিসমূহ এনেধৰণে নষ্ট হৈ গৈছে বৰষুণ আৰু এই বৰ্তমান যিটো প্ৰখৰ ৰ'দ, এই প্ৰখৰ ৰ'দৰ বাবে এই মাকৈ খেতিসমূহ নষ্ট হৈ গৈছে। আৰু বিশেষকৈ যি মাটি, এই মাটিত এনেধৰণে তেখেতে ইয়াত যি মাকৈ খেতি কৰিছিল আৰু এই মাকৈ খেতিৰে তেখেতে বিভিন্ন ধৰণে বা বহু আশা তেখেতে কৰিছিল এই মাকৈ খেতিসমূহ ভালদৰে হ'ব, তেখেতে বিক্ৰী কৰিব, কিন্তু তেখেতৰ যি সপোন, এই সপোনত তেখেতৰ এই চেঁচামানি পৰিল। আৰু যিহেতু মোৰ লগত ইয়াৰ কৃষকগৰাকী আছে, মই তেখেতৰ পৰা কিছু জানিব খুজিম। দাদা, কি ক'বা, কেনেকৈ নষ্ট হৈ গ'ল? মই মাকৈ খেতিটো এনেকুৱাকৈ কৰিলোঁ যাতে মানে বীজখিনিও খুব বাহিৰা বীজ আনিছিলোঁ, মই হাইব্ৰিড বীজ আনিছিলোঁ আৰু মাকৈখিনি খুব ভাল ধৰণে কৰিছিলোঁ, খুব বৈজ্ঞানিক পদ্ধতিত কৰিছিলোঁ যদিও লাষ্টত মানে এনেকুৱা হৈ গ'ল, লাষ্টততো এনেকুৱা হৈ গ'ল যে মাকৈ খেতিখিনি আজি প্ৰায় ডেৰমাহ হ'ল বৰষুণ নেৰানেপেৰা বৰষুণ আহিল আৰু আহি পেলাই লাষ্টত মানে ধুমুহা আৰু এইফালে চৰকো হয়তো পৰিছে আৰু ঘূৰ্ণী বতাহ, এই তিনিও প্ৰকাৰেৰে মানে চব ক্ষতি কৰি পেলালে। এতিয়াতো ৰ'দ আহিল যিহেতুকে এতিয়া সকলো মানে মৰি যাব ধৰিছে, অকণো একোৱেই নাই। অথচ প্ৰায় মোটামুটিকৈ 6.5 ফুটমান লম্বা হৈছিলে, ওখ 6.5 ফুটমান হৈছিলে আৰু প্ৰায় ফল 3টা 4টা এনেকৈ বীজ ওলাইছিলে। এতিয়াতো অলপো এতিয়া একোৱেই নাই, দেখাততো একোৱেই নাই, ফলো নাই আৰু এইফালে গছবিলাকো মৰ হৈ গৈছে, এনেকুৱা হৈ গৈছে। এতিয়া কিমান বিঘা কৰিছিল? 12 বিঘা হ'ব, মাটি আছে 12 বিঘা, 12 বিঘাত কৰিছিলোঁ আৰু এতিয়া এই ফলটোতো নাইয়েই আৰু প্ৰায় মোৰ 2.5 লাখমান টকা গৈছে খৰচ। কিন্তু এতিয়া মোৰ চেঁচা পানীৰ ঢালাহান হৈছে আৰু আশা কৰিছিলোঁ আৰু যাতে উন্নতি কৰি পেলাই যাতে আৰু ভৱিষ্যতে আৰু যাতে ভালকৈ খেতিখন আৰু যাতে আগবঢ়াই নিব পাৰোঁ তেনেকৈ আশা কৰিছিলোঁ। কি নাম আপোনাৰ? ধনজিত ডেকা। বীজটো ক'ৰ পৰা আনিছিল? বীজটো আনিছিলোঁ পাঠশালা বীজ ভাণ্ডাৰৰ পৰা আনিছিলোঁ, সেউজ বীজ ভাণ্ডাৰ তেখেতৰ পৰা আনিছিলোঁ আৰু বীজখিনিয়ে বাহিৰা বীজ আছিলে, ভাল বীজ আছিলে, উন্নত ধৰণৰ বীজ আছিলে য'ত নেকি 3টা 4টা এনেকৈ মাকৈ তৈয়াৰ হয় এডাল গছত আৰু ওখ হয় বহুত, 6.5 ফুট, প্ৰায় কিছুমান 7 ফুটলৈকে হয়, তেনেকুৱা হৈছিলোঁ। কিন্তু অৱশেষত এতিয়া ধুমুহাই চেচ কৰি পেলালে, সকলোখিনি শেষ কৰি পেলালে, এতিয়া আৰু মই আৰু কি ক'ম আৰু। কৃষি বিভাগে কিবা গুৰুত্ব দিছে নাই? এতিয়া কৃষি বিভাগৰ ফালৰ পৰা একো কোনো সঁহাৰিও জনোৱা নাই আৰু কোনো সঁহাৰি পোৱাও নাই বৰ্তমানলৈকে আৰু বিশেষকৈ তেখেতসকলক হয়তো অৱগত কৰিব বিচাৰিছোঁ, মই এতিয়া অৱগত হয়তো কৰিম। খেতিখিনিতো চাইতো খুবেই ভাল লাগে, কিন্তু আৰু যেনেকুৱা এটা খেতিখিনি লহপহকৈ ডাঙৰ হৈছিলে, যিমানখিনি পৰিশ্ৰম হৈছে, ইমানখিনি পৰিশ্ৰম হোৱাৰ পিছতো যেতিয়া এনেকুৱা হৈ গ'ল খেতিখন, এতিয়া আৰু মোৰ উপায় নোহোৱাত পৰিছোঁ। মই খেতিখন চাই কি কৰিম এতিয়া, এতিয়া কৰিবলগীয়া একোৱেই নাই, একোৱেই বাকী নাই, চব নষ্ট হৈ গ'ল। চবখিনিতো দেখাই পাইছে আপোনালোকে, চবখিনিতো নষ্ট হৈ গ'ল। এতিয়া সেইকাৰণে এতিয়া চব মৰহি যাব ধৰিছে, মৰহি যোৱাৰ বাহিৰে আৰু একো নাই আৰু। আপুনি এনে আৰু কি কি খেতি কৰে? এনে মই ধান খেতিও কৰোঁ, যোৱাবাৰো কৰিছোঁ, তাৰ আগৰবাৰো কৰিছোঁ, ধান খেতি এইবাৰো কৰিছোঁ আৰু এইবাৰো কৰিম বুলি ভাবিছোঁ।
মাকৈ খেতি প্ৰথমবাৰ কৰিছিল নেকি? মাকৈ খেতি এইবাৰে প্ৰথম কৰিছিলোঁ, এইবাৰে প্ৰথম কৰিছিলোঁ। পৰামৰ্শটো বহুতে দিছিলে, বহুতে বহুত ধৰণেৰে দিছিলে। বিজ্ঞানসন্মত ধৰণে মই মানে এই পদ্ধতিৰ জৰিয়তে যিবিলাক আমি মোবাইল জগতে আমি পাওঁ, ঠিক তেনেকুৱা ধৰণেৰে মই বহুত প্ৰকাৰেৰে চাইছোঁ। আৰু সেই চাই পেলাই সেইবিলাকৰ মই আলম লৈ বিজ্ঞান পদ্ধতিত মই কৰিছিলোঁ। ভালদৰে আশা কৰিছিলোঁ আৰু, বহুত ভাল ধৰণে আশা কৰিছিলোঁ। মই আশা কৰা মতে যেনেকৈ ফল পাইছিলোঁ, কিন্তু ফলখিনি অৱশেষত এতিয়া প্ৰায় আৰু 25 দিনমান গ'লে, 20-25 দিনমান গ'লে মই হয়তো বীজখিনি ছিঙিব পাৰিলোঁ হয়। এতিয়াতো ছিঙিব পৰা অৱস্থাতে নাই, ছিঙাটো দূৰৰে কথা, এতিয়া চব শুকাই গ'ল, এতিয়া আৰু একোৱেই নাই, গছতে নাই বুলি ক'ব পাৰি। অঁ ৰূপম, এবাৰ পোনপটীয়াভাৱে দেখুৱাব এইখন যি 12 বিঘা যি মাটি, তেখেতৰ নিজৰ মাটি, এনেধৰণে মাকৈ খেতি এই প্ৰথমবাৰৰ বাবে কৰিছিল আৰু বিভিন্নজন কৃষকৰ তেখেতে পৰামৰ্শ লৈ বিজ্ঞানসন্মতভাৱে এনেধৰণে মাকৈ খেতি কৰিছিল আৰু তেখেতৰ প্ৰায় 250,000 টকা এই মাকৈ খেতিখনত খৰচ হৈছিল। কিন্তু যি বৰষুণ আৰু এতিয়া যিটো প্ৰখৰ ৰ'দ আৰু যাৰ ফলত এই যিবোৰ মাকৈ খেতিসমূহ নষ্ট হৈ গৈছে, মৰ হৈ গৈছে, আৰু যাৰ ফলত তেখেতে যিধৰণে আশা কৰিছিল এই আশাত তেখেতৰ চেঁচামনিৰ পৰা পৰিলক্ষিত হৈছে। আৰু নিশ্চিতভাৱে ক'ব লাগিব বাক্সা জিলা সদৰ মুছলপুৰতে এনেধৰণে এইগৰাকী কৃষকে ইয়াত 12 বিঘাকৈ মাটিত এই মাকৈ খেতি কৰিছিল, কিন্তু বৰষুণ আৰু প্ৰখৰ ৰ'দৰ বাবে তেখেতৰ যি মাকৈ খেতি অনিষ্ট হৈ গৈছে, মাকৈ খেতিসমূহ মৰ হৈ গৈছে, আৰু তাত 250,000 টকা তেখেতে ইয়াত খৰচ কৰিছে। আৰু প্ৰথমবাৰৰ বাবে তেখেতে এই মাকৈ খেতি ইয়াত কৰিছে, কিন্তু প্ৰথমবাৰে তেখেতৰ যি চেঁচামনি পৰিকে আৰু বহু কষ্ট কৰি তেখেতে এই মাকৈ খেতিখন কৰিছিল। কিন্তু এতিয়া যদি কৃষি বিভাগে যদি তেখেতক কিছু সহায় কৰে, তেতিয়াহ'লে তেখেতে কিন্তু পিছত কিন্তু এই যি কৃষি কৰ্মত কিন্তু প্ৰেৰণা পালেহেঁতেন।